সময় গৈ থাকিল নৈৰ সুতৰ দৰে। ইউনিভাৰ্চিটিৰ জীৱনত কোনেও নিবিচৰা সময়খিনি আহি পালে। ফেয়াৰৱেল, পইচাটো দিয়াৰ বাহিৰে ডিপাৰ্টমেণ্টৰ ফেয়াৰৱেলৰ একো কামতে লগা নাই সন্ধ্যা। কি বুলি লাগিব তাই? কোন সতে তাই অভিমন্যুৰ ফেয়াৰৱেলৰ কামত লাগে? অভিমন্যুবিহীন কেম্পাছটো কল্পনা কৰিয়েইচোন বুকু কঁপি উঠে তাইৰ। কিন্তু সময়ৰ এই নিষ্ঠুৰ ৰূপ সহ্যটো কৰিবই লাগিব। আজি ডিপাৰ্টমেণ্টত ফেয়াৰৱেল। সন্ধ্যা আৰু অভিমন্যু একেলগে আহিছে। অভিমন্যুৱে বাৰে বাৰে কোৱা স্বত্তেও ময়ো নাহিল। অনুৰাধাহঁতে আগভাগ লৈ কামবোৰ কৰি গৈছে। বাৰে বাৰে চকুটোত পানীৰে পূৰ হৈ উঠিছে সন্ধ্যাৰ। যেন কিবা ভয়ংকৰভাৱে খালী হৈ যাব বুকুখন। প্ৰগ্ৰাম আৰম্ভ হ'ল। প্ৰফেচাৰৰ বক্তৃতাৰ পাছত দুয়োজনে গানো গালে। লগতে এটা কোৰাছো হ'ল অনুৰাধাৰ নেতৃত্বত। তাৰ পাছতে ৰিকুৱেষ্ট আহিল অভিমন্যুৱে এটা গান গাব লাগে। প্ৰথমে নাযাওঁ নাযাওঁ কৰিছিল সি। অভিমন্যুৱে গান গাই বেয়া নাপায়, কিন্তু এনেকুৱা অনুষ্ঠানত বেছি নাগায় সি। বুকুখন যেন দেই পৰি গৈছে তাইৰ। চকুপানী যেন শেষ নহ'বই আজি। এনেতে অনুৰণ আহি বহিছিল তাইৰ কাষত। অলপ ধৈৰ্য ধৰা সন্ধ্যা। নাই, সন্ধ্যাই ৰখাব পৰা নাছিল নিজক। অনুৰণে চকুপানী মুচি দিছে তাইৰ। লৈ অনা বটলটো খুলি পানীও খুৱাই দিলে। এনেতে অভিমন্যু পাইছিলহি সেইখিনি। তাৰ লগে লগেই জুৰি অনুৰাধাহঁতো ওলাই আহিল। অভিমন্যুৱে তাইৰ কাষ চাপি ক'লে, ৰবাগলি কৈছিলো নে ফাৰ্ষ্ট টাইমতে মোৰ ফেয়াৰৱেলত তই বেছিকৈ কান্দিবি। সন্ধ্যাই আৰু জোৰেৰে কান্দি সাৱটি ধৰিছিল তাক। আলফুলে আঁকোৱালি ধৰিছে অভিমন্যুৱে। হুক হুকাই কান্দি থকা সন্ধ্যাক বুজাইছে সি, তই এনেকুৱা কৰিলে মোৰ কি হ'ব কচোন? এইবাৰ ৰৈ থাকিব নোৱাৰি জোৰেও সাৱটি ধৰিলে সি সন্ধ্যাহঁতক। হুক হুকাই কান্দি উঠিল তাইও। সিহঁতৰ নিভাঁজ মৰমবোৰত অনুৰাধাৰ চকুৰেও বৈ আহিছিল চকু পানী। নীৰৱে অনুৰণ আঁতৰি আহিছিল তাৰ পৰা। জুৰি, বেলেগ একো নালাগে, মাত্ৰবোৰ সন্ধ্যাক অকলে এৰি নিদিবি তহঁতে, অভিমন্যুৱে ফেকুৰি উঠি কৈছিল। জুৰিয়েও ক'লে, থে তই সেইবোৰ কিয় ভাবিছ হা? এনেতে পৰি আৰু প্ৰিয়া ওলাই আহিল বাহিৰলৈ। ঐ, প্ৰগ্ৰাম শেষ হোৱাই নাই, পেকেট টাচ আছে, আহ আকৌ তহঁতে ভিতৰলৈ। অভিমন্যুহঁতক মাতি নিলেহি সিহঁতে। সন্ধ্যাক হাতত ধৰি লৈ গৈছিল অভিমন্যুৱে। পাটকাইৰ ফেয়াৰৱেলৰ দিনা ময়ূৰ ঘৰলৈ যাব ওলাল। তই বলিয়া হৈছে নি অলপ, এটলিষ্ট হোষ্টেল ফেয়াৰৱেলতো থাক। সি বেগত কাপোৰ ভৰাই থকা দেখি অভিমন্যুৱে ক'লে। ময়ূৰে তাৰফালে নোচোৱাকৈ ক'লে, কাম আছে মোৰ। একো কাম নাই, চবেই ফেয়াৰৱেল দিছে মোক, তই খালি আঁতৰি ফুৰিছ। অভিমন্যুৰ কথাত ময়ূৰ তাৰ সন্মুখলৈ আহি তাক জোকাৰি দি ক'লে, মই ফেয়াৰৱেল দিব লাগে তোক, মই দিব লাগে হা? একো নকৈ ময়ূৰক জোৰেৰে সাৱটি ধৰিলে অভিমন্যুৱে। অলপ সময় মনে মনে থাকি ফেকুৰি উঠিল ময়ূৰ। ময়ূৰ ভাই, অলপ ধৈৰ্য ধৰ তহঁতে, তহঁতক এনেকৈ বুজাবলৈ গ'লে মই কি কৰিম ক? ভগা ভগা মাতেৰে অভিমন্যুৱে ক'লে। কি হ'ব সি গুচি যোৱাৰ পাছত সেই ময়ূৰ আৰু সন্ধ্যাৰ, তাক লৈ যে সিহঁতৰ পৃথিৱীখন, আৰু সিয়েই বা পাৰিব কেনেকৈ আঁতৰি থাকিব সিহঁতৰ পৰা। অভিমন্যুৰ অনুৰোধত ময়ূৰ ৰৈ গ'ল ফেয়াৰৱেলত। পাটকাইৰ বহল বাৰাণ্ডাখনত ষ্টেজ বনাই লৈ অহা যোৱা ৰাস্তাটোত চকী পাৰি দিছিল। ষ্টেজটো বৰ ধুনীয়াকৈ সজাইছিল ল'ৰাহঁতে। লাইট বেলুন লগোৱাৰ লগতে ফেয়াৰৱেল ছিনিয়ৰ্ছ বুলিও লিখি দিছিল। সেইদিনা পাটকাইৰ ফেয়াৰৱেলত গোটেই হোষ্টেলে যেন কান্দিছিল। প্ৰথমতে এজন ল'ৰাই গোৱা গানটোৱে আৱেগিক কৰিছিল সকলোকে। ডিপাৰ্টমেণ্টৰ দৰে অভিমন্যুৱে ইয়াতো গান গাব লগা হ'ল শেষৰ ফালে। প্ৰাঞ্জলে এনাউন্স কৰোঁতে শেষলৈ ফেকুৰি দিছিল। যোৱা 4 বছৰে যাৰ বাবে আমি নাটকত প্ৰতিবাৰেই পুৰস্কাৰ পাই আহিছোঁ। পাটকাইৰ ডাইনিঙৰ পৰা আগফালৰ ফিল্ডলৈকে সকলোতে যাৰ দপ্তপনি,
আমাৰ অভিমন্যুদা। এবাৰ আমাৰ বাবে এটা শেষ গান, আৰু একো ক'ব পৰা নাছিল সি। অভিমন্যে উঠি গৈ আঁকোৱালি লৈছিলগৈ তাক। মাইকটো ধৰি অভিমন্যে কৈছিল, একেবাৰে একো নুবুজাটো হৈ আহিছিলোঁ, মোক পাতকাই ডাঙৰ কৰিলে, মানুহ দেখুৱালে, মৰম ভালপোৱা কি শিকালে, আৰু মোক জীৱনৰ চবতকৈ ভাল গিফ্ট মোৰ ভাইক এই পাতকাই দিলে। কথাখিনি কৈ অভিমন্যুৱে আঙুলিয়াইছিল ময়ূৰলৈ। অনুৰণে ময়ূৰক আনি তাৰ কাষতে থিয় কৰাই দিলে। অভিমন্যুৱে এটা হাতেৰে ময়ূৰক ধৰি গাইছিল। পিছৰখিনিৰ বাবে মাইকটো আগুৱাই দিছিল ময়ূৰলৈ। সিও কাহি গৈছিল, কিনো ক'ম দাদা, ময়ূৰটোৰেহে ভাই। লগে লগে বিদ্যুৎ, ৰক্তিম, প্ৰাঞ্জল, আনকি অনুৰণো আহি অভিমন্যুক সাৱটি ধৰি একেলগে চিঞৰি চিঞৰি গাইছিল, মনলৈ উভতি আহে লৰালি, তোৰে মোৰে এটি এটি ধেমালি। গাই গাই পাটকাইৰ বাৰান্দাতে বহি হুকহুকাই উঠিছিল অভিমন্যুৱে। জীৱনৰ চাৰিটা বছৰ সি কটাইছে ইয়াত, কত কাহিনী হুমুনিয়া হৈ সৰিছিল ইয়াতে, আৰু আজি ইয়াৰ পৰা বিদায় ল'ব লগা হৈছে। অভিমন্যুৰ লগতে প্ৰথমবাৰৰ বাবে ফেকুৰি উঠিছিল অনুৰণেও। অভিমন্যুক সাৱটি ধৰি কৈছিল সি, আমি আছোঁ ইয়াত আৰু এবছৰ, মাজে মাজে আহি থাকিবা ভাই। মুখেৰে একো নকৈ মাত্ৰ তাক সাৱটি ধৰিছিল অভিমন্যুৱে। ফেয়াৰৱেলৰ পাছতে আৰম্ভ হৈছিল পৰীক্ষাৰ যুদ্ধযাত্ৰা। ইফালে পৰীক্ষাৰ উপৰিও বি এডৰ ৰিপৰ্ট বনাই অৱস্থা কাহিল হৈছে অভিমন্যুহঁতৰ। 50টাকৈ লেচন প্লেন হাতেৰে লিখি লিখি হাত ছিগি যাওঁ যাওঁ অৱস্থা। এদিন অশান্তিতে অনুৰণক কৈছিল সি, অনুৰণ জীৱনত চব কাম কৰিবা, কিন্তু এই বি এড বোলা বস্তুটো নকৰিবা কেতিয়াও। মাজে মাজে অনুৰণ আৰু ময়ূৰেও টাইপ কৰি মেলি দিছিল তাক, পোষ্টাৰৰ ছবিবোৰ আঁকি দিছিল সন্ধ্যাই। সকলোৰে তৎপৰতাত বি এডৰ ৰিপৰ্ট শেষ হৈছিলগৈ। প্ৰায় 40,000 শব্দৰ সেই ৰিপৰ্টটো দেখাতেই ভয় লগা হৈছিল। এইবোৰৰ লগে লগে পৰীক্ষা। অভিমন্যুহঁতৰ বাবে যেন আৱেগিক হ'বলৈও সময় দিয়া নাই ইউনিভাৰ্চিটিয়ে। পৰীক্ষা দি শেষ হোৱাৰ পাছতহে গা চেপাইছিল সিহঁতৰ যে এতিয়া সঁচাকৈয়ে শেষ। কাইলৈ অভিমন্যু যাবগৈ, দুদিন পাছত তাৰ এণ্ট্ৰেন্স আছে নেশ্যনেল স্কুল অফ ড্ৰামাৰ। আজি ৰাতি উন্নয়নৰ ৰুমত পাৰ্টি, অভিমন্যুৰ ফেয়াৰৱেল পাৰ্টি। নীলাচলৰ পৰা ৰাজদীপ, আৰিফতো আহিছে। বটলৰ নিচাত সিহঁতবোৰ উভতি গৈছিল পুৰণি দিনলৈ। বিশ্বজিতক সাৱটি ধৰি অভিমন্যুৱে কৈছিল, ভাই 4 বছৰ বহুত চোকালো বে তোমাক, পাৰিলে বেয়া চেয়া। বিশ্বজিতেও নিচা ভৰা মাতেৰে কৈছিল, এ ভাই কি কৈছা বে, তুমিতো আমাৰ হিৰো হয় বে, আমাৰ গ্ৰুপটোৰ তই জান আছে দিবি অভিমন্যু, চালা টাইমবোৰ কেলে গুচি যায় বে। আৰিফেও ফুটা নুফুটা মাতেৰে ক'লে। সিহঁতে নাচিছিল, গান গাইছিল, পাৰ হৈ গৈ থকা সময়বোৰক থপিয়াবলৈ যেন সকলো কৰিছিল। শেষত গোটেইকেইটা অভিমন্যুৰ লগত শেষবাৰৰ বাবে কেম্পাছটো ফুৰিবলৈ গ'ল। শৰাইঘাটৰ পৰা প্ৰিয়ানুজু আহি গৈছিল সিহঁতৰ লগত। এইটো এটা গীতৰ কথা, এই যে আমি ঘৰা ঘূৰি হৈছোঁ। ইউনিভাৰ্চিটিৰ এটা এটা গলিত ঘূৰি যেন ভেকুৰিছিল অভিমন্যুৱে। প্ৰতিটো গলি, প্ৰতিটুকুৰ ঠাইতেই যেন এটা এটা কাহিনী। ঐ ৰাজদীপ, মনত আছেনে ইয়াৰ পৰা যে তুমি এজনী ছোৱালী যোগাইছিলা মোৰ লগত বাজি মাৰি? নীলাচলৰ পুলটোত বহি ৰাজদীপক অভিমন্যুৱে ক'লে। তাতে এদিন সি ৰাজদীপক চেলেঞ্জ কৰিছিল, সি যদি আগফালেৰে আহি থকা ছোৱালীজনী জোকাব পাৰে সি তাক পিছদিনা মাংস পৰঠা খুৱাব। ৰাজদীপেও সঁচাকৈ জোকাইছিল ছোৱালীজনী। হৈ আৰিফ, মনত আছেনে ইয়াৰ পৰা তোৰ চাইকেল যে নিছিল? প্ৰিয়ানুষ্টা, দীপক দাক যে ইয়াতে ভূত বুলি ভয় খুৱাইছিলোঁ মনত আছে? এচেঞ্চিয়েলত বাৰ্থডে আৰু নাপাওঁগৈ, কমিউনিটি হলত চিঞৰিব নোৱাৰিম আৰু কেতিয়াও, কে বি আৰত নাটকৰ ডাইলগ আৰু কেতিয়াও মাতিব নোৱাৰিম। কথাখিনি কৈ কৈ ৰাস্তাৰ মাজতে শুই পৰিছিল অভিমন্যু। প্ৰিয়ানুজে দাঙি ধৰিছিল তাক, অভিমন্যু বোলা ৰুম বোলা, বেছি নিচা হৈছে তোমাৰ, বোলা মোক অলপ থাকিব দিয়ক প্ৰিয়ানুষ্টা, অলপ ইয়াতে কৰি থাকোঁ মই, এই ৰাস্তাটোকে গছকি কিমান অহা যোৱা কৰিলোঁ, আজি আজি চালা ইয়াকো কিবা ভাল লাগি গৈছে বে। অনুৰণে ইংগিতেৰে প্ৰিয়ানুষহঁতক ক'লে, মই লৈ যাম আপোনালোক যাওক। প্ৰিয়ানুষহঁত যাবলৈ ওলাল। আৰিফে অভিমন্যুক সাৱটি হাও হাওকৈ কান্দি উঠিছিল শেষবাৰলৈ। ভাই তই নাথাকিলে ইউনিভাৰ্চিটিখন খালী হৈ যাব বে, এটা এটাকৈ গোটেইবোৰ গুচি গ'ল। ৰাস্তাৰ মাজত শুই আছে অভিমন্যু, কাষতে অনুৰণ। এবাৰত সি উঠি গৈ অনুৰণক ক'লে, অনুৰণ ময়ূৰক চাবা ভাই, মই নাথাকিলে যে তাৰ আৰু ক'ব নোৱাৰি, কান্দি উঠিছিল অভিমন্যুৱে।
অনুৰণে সাৱটি ধৰি কৈছিল তাক, চিন্তা নকৰিবা মেমন, মই থাকিম সদায় তাৰ লগত, এতিয়া যাওঁ বোলা ৰাতি বহুত হ'ল। অনুৰণৰ গাত ভেজাতি উঠি আহিছিল অভিমন্যু, চেপা কান্দোন এটা বৈ আছিল তাৰ, ৰুমৰ বিচনাত পৰিয়েই মূৰটো গুজি দিছিল গাৰটোত। বাহিৰৰ বতাহ জাকো যেন আজি বৰ দুখেৰে বলিছে। ৰাতিপুৱা যাবলৈ ওলোৱাৰ আগতে গোটেই হোষ্টেলখন এবাৰ ঘূৰি পকি চাইছে অভিমন্যুৱে। উকা ডাইনিং হলটোত সোমোৱাৰ লগে লগেই যেন এজাকমান চিঞৰহে শুনিছে। অভিমন্যু দা ভাত খালে? দাদা ক্লাছ শেষ? দাদা চাওকচোন কি গেলাখানা দিছে আজি। কভাৰ ৰুমটোৰ ৱালবোৰত যেন আজিও বাজি আছে ভাৰ্চিটি উইকৰ চিঞৰবোৰ। বৰষা পথাৰত অভনীতি ৰহে দৈ, আগফালৰ খালী ঠাইখিনিত যেন এতিয়াও দেখিছে সি ক'ৰবাত ময়ূৰ আৰু সি দৌৰি আছে। অভি ফটোৱা নেকি বে তই, মাতবোৰ যেন এতিয়াও গোটেই হোষ্টেলখনতে বাজি আছে। নিজৰ ৰুমটোত শেষবাৰলৈ সোমাওঁতে চকু পানী নিজে নিজে বৈ আহিছে অভিমন্যুৰ। শেষ, 4 বছৰৰ এই যাত্ৰা আজিয়ে শেষ। অভিমন্যুৰ লগতে ময়ূৰো ওলাইছে, ইফালে সন্ধ্যাও। মিছন চাৰিআলিলৈকে একেলগে যাব সিহঁত, তাৰ পৰা অভিমন্যু গোলাঘাট, সন্ধ্যা বিশ্বনাথ আৰু ময়ূৰ নগাঁও গাঁৱত উঠিবগৈ। হোষ্টেলৰ বাহিৰত চন্দ্ৰালী, প্ৰিয়ানুজ, হিমাদ্ৰী, সিদ্ধাৰ্থহঁত ৰৈ আছে। অভিমন্যু আহি পাওঁতেই হিমাদ্ৰীয়ে ক'লে, আকৌ এদিন কোনোবা ছোৱালী পলুৱাম আমি। দুখৰ মাজতো গীতজনি মাৰি হাঁহি উঠিল সিহঁতে। চন্দ্ৰালীয়ে কিতাপ এখন দি কৈছিল অভিমন্যুক, সময়বোৰ আমাৰ আছিল আৰু সদায় আমাৰে হৈ থাকিব। সিদ্ধাৰ্থয়ো আগুৱাই আহি কৈছিল, আমি য'তেই নাথাকোঁ আমি সদায় আমাৰ হৈ থাকিম। আহি আহি পাটকাইৰ বাছ ষ্টেণ্ডত ৰ'লহি সিহঁত। অলপ পাছত বাছ আহিল, সন্ধ্যা উঠি আছিল বাছত। অভিমন্যুৱে পাটকাইলৈ চাই মূৰ দোৱালে এবাৰ, তাৰ পাছতে ময়ূৰক লগত লৈ বাছত উঠিল। প্ৰিয়ানুজে চকু পানী মোহাৰিছিল, চন্দ্ৰালীও ফেকুৰিছে। সকলোৰে মৰমৰ অভিমন্যুক হাত জোকাৰি বিদায় দিলে সিহঁতে। মিছন চাৰিআলিত ৰ'লগৈ বাছখন, অভিমন্যুহঁত তাতে নামিল। গোটেই বাটটো এটাইও মাত মতা নাই। বাছৰ পৰা নামি অভিমন্যুৱে ক'লে, আইচক্ৰীম খাবি? ময়ূৰ আৰু সন্ধ্যাই আচৰিত হৈ চাইছিল তালৈ, লগে লগে হাঁহি উঠিল দুয়োটাই। বাহ, কোনে কৈছে চাচোন আজি, আইচক্ৰীম কিনিছিল সিহঁতে। দুই এটা কথা পাতি খাই থকাৰ মাজতেই অভিমন্যুৱে সন্ধ্যাক ক'লে, সন্ধ্যা ক, ফৰ দ্য লাষ্ট টাইম। কি লাষ্ট টাইম? সন্ধ্যাই একো নুবুজিলেও ময়ূৰে কথাটো গম পাই আঁতৰি গ'ল। লগে লগে অভিমন্যুৱে সন্ধ্যাৰ পৰা আইচক্ৰীমটো থপিয়াই লৈ দৌৰি দিলে ফুটপাথেৰে। কেনেকুৱা অভদ্ৰ ল'ৰাইটো, ঐ ৰলিনে বুলি পিছে পিছে গৈছে সন্ধ্যা। লগে লগে ময়ূৰো ফুটপাথটোৰ মূৰত গৈ অভিমন্যু ৰ'ল। আইচক্ৰীমৰ শেষৰ কণ সন্ধ্যাক খুৱাই দিলে সি। তাৰ পাছতে সন্ধ্যাক বিশ্বনাথৰ বাছখনত উঠাই দিবলৈ গ'ল সিহঁত। বাছত উঠাৰ আগত সন্ধ্যাই আকৌ অভিমন্যুক ধৰি উচুপি উঠিল। খুব কষ্টৰে নিজক ৰখাই অভিমন্যুৱে ক'লে, নাগানিবি সন্ধ্যা, মইতো পাৰ হৈ যোৱা সময় নহয় যে উভতি নাহিম। কথা দিছোঁ তোক, জীৱনত যিদিনা এনেকুৱা অনুভৱ হ'ব যে তোৰ কাষত কোনো নাই, গোটেই পৃথিৱীয়ে তোৰ পৰা আঁতৰি গৈছে, সেইদিনাই মই আহি তোৰ কাষত থিয় দিম। প্ৰমিচ, মই আকৌ আহিম। সন্ধ্যা বাছত উঠে, এইবাৰ ময়ূৰক লৈ নগাঁৱৰ বাছখনৰ কাষলৈ আহিল অভিমন্যু। বাছত ময়ূৰৰ বেগটো দি অভিমন্যুৱে ক'লে, এতিয়াৰ পৰা ৰাতি বেছি দৌৰিলৈকে ঘূৰি নুফুৰিবি, ৰাস্তাত খোজকাঢ়োঁতে হেডফোন লগাই নল'বি, পঢ়াশুনাত মন দিবি অলপ, মই ফোন কৰি থাকিম কিন্তু সদায়। এইবাৰ ফেকুৰি উঠিল ময়ূৰে, তই থাকি যা না অভি, প্লিজ থাকি যা। ময়ূৰক বুকুত সাৱটি লৈ অভিমন্যুৱে বুজাইছিল তাক, মই সদায় আছোঁ তোৰ লগত ভাই, জীৱনত যেতিয়াই মোক বিচাৰ তেতিয়াই পাবি মোক। এনেতে হৰ্ণ বাজিল, বাছ যাবৰ হ'ল। ময়ূৰক উঠাই দিলে অভিমন্যুৱে, যা ভাই, মই সদায় আছোঁ তোহঁতৰ মাজত। ময়ূৰক উঠাই নিজৰ বাছলৈ আহিল অভিমন্যু। ছিটটোত বহাৰ লগে লগে অথনিৰ পৰা জোৰ কৰি ৰখাই থোৱা কান্দোনখিনি পাৰ ভাঙি বৈ আহিছিল তাৰ। 4 বছৰৰ ছবি চকুৰ আগত ভাহিছিল এখন এখনকৈ। বাছখন চলিবলৈ লৈছে, কাণত হেডফোনডাল লগাই ল'লে অভিমন্যুৱে। বাজি আছিল হিন্দী গান এটা। आजा लड़े फिर खिलौनों के लिए तू जीते मैं हार जाऊं आजा करें फिर वही शरारतें तू भागे मैं मार खाऊं। See you.